এই সাধুটোৰ নাম হৈছে বুদ্ধিয়ক খিয়াল। এক সময়ৰ কথা, এটা কাউৰী আছিল। এদিন সি বহুত ভোক লাগিছিল। সি কেইদিনমানৰ পৰা খাবলৈ একোকে বিচাৰি পোৱা নাছিল। আজি যদি একো খাবলৈ নাপাওঁ তেন্তে মই মৰিয়েই থাকিম, কাউৰীটোৱে ভাবিলে। এনেকৈ সি খাদ্য বিচাৰি ঘূৰি ফুৰোতে সিৰ চকু এটুকুৰা পাওৰুটিৰ ওপৰত পৰিল। সি তৎক্ষণাৎ তললৈ আহি ৰুটি টুকুৰা ঠোঁটত লৈ উৰা মাৰিলে। বহুদূৰ উৰি উৰি আহি সি এডাল গছৰ ডালত ৰুটি টুকুৰা খাবলৈ বহিল। ঠিক সেই সময়তে ফুকাটোৰ শিয়াল এটাই কাউৰীক পাওৰুটি টুকুৰা ঠোঁটত লৈ থকা দেখা পালে। বাহ, সুস্বাদু ৰুটি! সেই ৰুটি টুকুৰা মই খাব পৰা হলে, শিয়ালে ভাবিলে। এনেতে শিয়ালৰ মনলৈ এটা বুদ্ধি আহিল। সি ভাবিলে যে মই এই বুদ্ধিটোৰে কাউৰীৰ মুখৰ পৰা ৰুটি টুকুৰা কাঢ়ি আনিব পাৰিম। এনেকৈ ভাবি শিয়ালে গছডালৰ তলতে বহিল। কাউৰীয়ে শিয়ালক দেখি ভাবিলে, ই নিশ্চয় মোৰ ৰুটি টুকুৰা খাবলৈ আহিছে, মই এইখিনি টানকৈ ধৰিব লাগিব। এনেকৈ ভাবি কাউৰীয়ে আৰু টানকৈ ৰুটি টুকুৰা ধৰিলে। চতুৰ শিয়ালে কাউৰীক নম্ৰভাৱে ক'লে, হেল্ল' বন্ধু, কি খবৰ তোমাৰ? কিন্তু কাউৰীয়ে একো নামাতিলে। কাউৰী সঁচাই বৰ ধুনীয়া চৰাই দেই, আৰু তুমিও বৰ মৰম লগা, শিয়ালে কাউৰীক জোকাই ক'লে। তাৰপিছত পুনৰ শিয়ালে ক'লে, মই শুনিছো তুমি বাহিৰৰ পৰা দেখাত যিমান ধুনীয়া, তেনেকৈ তোমাৰ মাতটো বৰ মিঠা। প্লিজ মোৰ বাবে এটা গান গোৱাচোন। এইবাৰ কাউৰীয়ে শিয়ালৰ কথাত বিশ্বাস কৰিলে আৰু সি পতিয়ন গৈ ভাবিলে, এই শিয়ালে প্ৰকৃত সৌন্দৰ্যৰ কথা জানে। হয়তো সঁচাই মই এই পৃথিৱীৰ সকলোতকৈ ধুনীয়া চৰাই। মই এটা গান ইয়াৰ বাবে নিশ্চয় গোৱা উচিত, কাউৰীয়ে ভাবিলে। মূৰ্খ কাউৰীয়ে যেতিয়াই গান গাওঁ বুলি মুখ খুলিলে, তেতিয়াই সি ৰুটি টুকুৰা ঠোঁটৰ পৰা ওলাই মাটিত পৰিল। চতুৰ শিয়ালে সেই ক্ষণটোলৈয়ে অধীৰ আগ্ৰহেৰে বাট চাই আছিল। সি তৎক্ষণাত ৰুটি টুকুৰা মুখত তুলি ল'লে আৰু অতি তৃপ্তিৰে খাই পেলালে। তাৰপিছত সি তাৰ পৰা গুচি আহিলে। নিজৰ মূৰ্খতাৰ বাবে কাউৰীয়ে দুখ কৰি কান্দিবলৈ ধৰিলে। সাধুটোৰ নাম হ'ল কুঁৱা আৰু কুকুৰ। এটা কুকুৰে নিজৰ পোৱালীকেইটাৰ সৈতে এজন খেতিয়কৰ ঘৰত বাস কৰিছিল। তাত এটা কুঁৱাও আছিল। কুকুৰটোৱে পোৱালীকেইটাক কৈছিল যে, সেই কুঁৱাটোৰ ওচৰলৈ নাযাবা আৰু তাতে নেখেলিবাও। এটা পোৱালীয়ে ভাবিলে, কিয়, আমি তালৈ কিয় যাব নালাগে বাৰু, মই এবাৰ গৈ চাওঁচোন তাত কি আছে। পোৱালীটোৱে কুঁৱাৰ ওচৰলৈ গ'ল। কুঁৱাৰ বেৰটো জঁপিয়াই উঠিল। তাৰ ভিতৰৰ ফালে ঘূৰি চালে। তাতে সি নিজৰ প্ৰতিচ্ছবিটো দেখা পালে আৰু সি নিজৰ প্ৰতিচ্ছবিটোকে আন বেলেগ কুকুৰ বুলি ভাবিলে। সি দেখিলে যে সি যি কৰে তাকেই সেই কুকুৰটোৱেও কৰে। কুকুৰটোৱে সিক জোকাই থকা বুলি সিৰ খং উঠিল। সি সেই কুকুৰটোৰ সৈতে যুদ্ধ কৰোঁ বুলি থিৰাং কৰিলে আৰু কুঁৱাটোত জাঁপ মাৰিলে। শেষত সি বুজি পালে যে তাত কোনো আন কুকুৰ নাছিল। সি কুঁৱাৰ পানীত সাঁতুৰি সাঁতুৰি ফুকিবলৈ ধৰিলে। তেতিয়াই খেতিয়কজনে দৌৰি আহি সিক পানীৰ পৰা তুলি আনিলে। কুকুৰটোৱে নিজে এটা পাঠ শিকিলে। নীতি শিক্ষা, সদায় ডাঙৰৰ কথা শুনিবা, তেওঁলোকক প্ৰশ্ন কৰিবা কিন্তু অমান্য নকৰিবা। সাধুটোৰ নাম হ'ল কুকুৰ আৰু গাধ। এজন ধনী মানুহৰ ঘৰত এটা কুকুৰ আৰু এটা গাধই বাস কৰিছিল। কুকুৰটোৱে তেওঁৰ ঘৰটো পহৰা দিছিল আৰু গাধই তেওঁৰ গধুৰ বোজাবোৰ কঢ়িয়াইছিল। এদিন জহকালি দুপৰীয়া কুকুৰটোৱে এডাল গছৰ ছাঁত জিৰণি লৈ আছিল। এনেতে বাহিৰৰ পৰা কিছু কোলাহল ভাহি আহিছিল। কুকুৰটোৱে অলপ মূৰটো দাঙি কি হৈছে চাই শুই পৰিল।
গাধই কলে তুমি কোলাহল শুনিও কিয় পোকা নাই কুকুৰটোৱে উত্তৰ দিলে এয়া মোৰ ভুল হ'ব কিন্তু গাধই সিৰ কথা নুশুনিলে সি চোৰৰ কবলৰ পৰা নিজৰ মালিকক বচাব বিচাৰিছিল গাধই জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলে গাধৰ চিঞৰ শুনি শুই থকা মালিকৰ টোপনি ভাগিল আৰু তেওঁৰ বৰ খং উঠিল তেওঁ এডাল দীঘল লাঠি লৈ ওলাই আহিল আৰু গাধক পিটিবলৈ ধৰিলে নীতি শিক্ষা সদায় নিজৰ কামৰ প্ৰতিহে গুৰুত্ব দিব লাগে সাধুটোৰ নাম হ'ল দুই বন্ধু আৰু ভালুক এসময়ত বিজয় আৰু ৰাজু নামৰ দুজন বন্ধু আছিল এবাৰ বন্ধৰ দিনত সিহঁত দুয়োজনে জংগলৰ ফালে ফুৰিবলৈ গ'ল সিহঁতে জংগলৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি থকাৰ সময়তে হঠাতে সিহঁতৰ ফালে এটা ভালুক আহি থকা দেখিলে দুয়োজনে বৰ ভয় খালে ৰাজুৱে গছত উঠিব জানিছিল সি তৎক্ষণাত দৌৰি গৈ গছত উঠিলে সি এবাৰো বিজয়ৰ কথা নাভাবিলে বিজয়ে আকৌ গছত উঠিব নাজানিছিল বিজয়ৰ তৎক্ষণাত এটা কথা মনলৈ আহিল যে সি শুনিছিল ভালুকে কেতিয়াও মৰা জীৱ নাখায় সি তৎক্ষণাত নিজৰ উশাহটো বন্ধ কৰি মাটিত শুই পৰিল ভালুকে সি খুঙি চাই গম পালে যে এইটোচোন এটা মৃতদেহ আৰু ভালুকটো তাৰ পৰা গুচি গ'ল ভালুকটোক যোৱা দেখি ৰাজুৱে গছৰ পৰা নামি বিজয়ক সুধিলে ভালুকটোৱে বাৰু তোমাৰ কাণত কি কৈ গ'ল বিজয়ে উত্তৰ দিলে ভালুকে মোক উপদেশ দিলে যে তোমাৰ নিচিনা বন্ধুৰ পৰা দূৰত থকা উচিত নীতি শিক্ষা বিপদৰ সময়তহে প্ৰকৃত বন্ধুত্বৰ পৰিচয় পোৱা যায়